মানে কি কম আৰু, লাউড ড্ৰাইভ কৰে আমাৰ কাকা। তো আমি মোবাইল দি মোবাইলৰ অইন এংগেল দি ভিডিঅ' কৰি আছো, তো চাওক ভিডিঅ'টো। কণ্ট্ৰোল কৰিব পৰা নাই যিহেতু আপোনালোকে লাগি থাকক, মই কণ্ট্ৰোল কৰিম। চাই থাকক আপোনালোকে ভিডিঅ'টো, এতিয়া চাব আপোনালোকে টমটমে যেতিয়া এটা দলং পাই কেনেকুৱা কষ্ট হয় উঠিবলৈ। এতিয়া চা টমটমে পাদি দিব, এতিয়া এইটো চুপাৰ টমটম হয়, সেইকাৰণে মানে পানী দিব আৰু 10 স্পীডত নহওঁতে টমটমে এইটো ব্ৰিজ দি চাইছেনে আপোনালোকে, ব্ৰিজত আহিলে টমটম চাওক। আমাৰ মৰিগাঁও জিলাত মানে কেনেকুৱা, মানে এইটো কি কয় কাকা, বহিবলৈ যে এইটো বনাইছে, এইটো নামটো কি, জিৰণিচৰা। অঁ জিৰণিচৰা, মানে জিৰাবলৈ আহে মানুহ, মানে মানে খেতিৰ পৰা কাম কৰি পেলাই আহি মানে এইটো ঠাইত মানে জিৰণি লয়। তো আগৰ পৰা এই দলঙত আহিলোঁ মাত্ৰ 5 স্পীডত মানে মানে আমাৰ টমটম চুপাৰ কাৰটো মানে উঠিলে আৰু। তো বহুত ধুনীয়া লাগে ইয়ানে হাইৱে এইচা মানে কাটিং মাৰে গা টমটম নে পাছফালৰ চকা কেইটা চালে আৰু আপোনালোকে। এফালে গৈ আছে দাদি আমাৰ, এই তাত আছে মানে ব্ৰহ্মপুত্ৰ নদী, ঠুক কবুল হৈ গৈছে, ব্ৰহ্মপুত্ৰ নদী নহয় মানে এইটো ৰাস্তা আৰু আগত আৰু এটা ব্ৰিজ আছে। তো আমাৰ খুৰা মানে ইয়ে গৰু লৈ পেলাই ৰাস্তা ক্ৰছ কৰি আছে, তো আমাৰ চুপাৰ কাৰটো মানে এনেকৈ বেৰেক মাৰিছে আৰু আমি একেবাৰে কাৰৰ পৰা একেবাৰে উৰি উৰি পৰি গৈছোঁ। সেইটো হ'ল মানে অসমৰ প্ৰিয় খেতি, ধান খেতি বুলি কয়, মানে আমি চাহ খেতিক মানে আমাৰ হিচাপত নধৰোঁ, মানে এইটো হ'ল আমাৰ অসমৰ বিখ্যাত খেতি, ধান খেতি বুলি কয়। আৰু এটা 110 মাৰিলে আৰু লাহে লাহে কাষত আহিলে আমাৰ বাঁহৰ গাড়ী। ব্ৰিজটো চাওক কেনেকে লাগি আছে, তো চাওক আমি ব্ৰিজৰ পৰা তললৈ নামি আহিছো। টমটম লাহে লাহে গৈ আছে হাইৱে, এই আহি পালোৱে হাইৱে, পলা পলা স্পীডে যাবি। আপোনালোকে ভিডিঅ'টো ইয়ালৈকে চাই থাকক, আৰু যদি ভাল লাগে কমেণ্ট কৰক, আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ফেচবুকত চালে আমাৰ চেনেলটো লাইক কৰিব, ফ'ল' কৰিব। এতিয়া টমটম লৈ পেলাই ঘৰৰ পৰা প্ৰায় 50 কিলোমিটাৰ আহিলোঁ টমটম লৈ। চাওক ভিউটো বহুত ধুনীয়া আহিলে, বহুত ধুনীয়া লাগে এইটো ভিউটো। আপোনালোকে আজি এটা কমিটি টিমৰ চেনেলত আজি এটা ব্লগ ভিডিঅ' পাব, আপোনালোকে মনটো বেয়া নকৰিব। আমাৰ মানে এইটো ফকলাণ্ডু ভিডিঅ' ষ্টুডিঅ' বনাওঁ এইটো বুলি ভাবি ক্ষমা কৰি দিব আমাক, ইমান দূৰত আহিছোঁ নবনালোহেঁতেন আমি, কিন্তু আহিছোঁ যদি এটা ভিডিঅ' হ'লেও দিব লাগিব আপোনালোকক, সেইকাৰণে দিছোঁ। আৰু আপোনালোকে হয়তো বিশ্বাস নকৰিব, সেইকাৰণে ভিডিঅ'টো কৰিছোঁ। চাহ টমটম লৈ পেলাই আহিছোঁ ক'ত, মৈৰাবাৰীটো ক'ৰ পৰা, জাগি ৰোড, মৈৰাবাৰী জাগি ৰোড ৰোডত আহি গৈছোঁ। বহুত ধুনীয়া ৰাস্তা, ক'বই নালাগে আমাৰ গৈ ইয়াত হ'লেহেঁতেন, তেনেহ'লে মই এটা ইয়াত বিল্ডিং আৰু এটা শ্ব'ৰুম খুলি দিলোঁ হ'লেহেঁতেন। আজি যে আমি আহিছোঁ মানে লংকা মৈৰাবাৰীটো লংকালে, তো মানে ঘূৰোতে আৰু কি মজা পাইছা আজি তুমি, তুমিতো কৈছা ঠিকেই, কিন্তু চবে বিশ্বাস নকৰিব আমি যে টমটম লৈ পেলাই লংকালৈকে আহিছোঁ। কিন্তু ইয়াত মই গাড়ী চলাই পেলাই বহুতেই ভাল পাই আছোঁ, বহুতেই ভাল লাগি আছে। আমাৰ এইফালে ৰাস্তা ঘাট কেনেকুৱা আৰু এইফালে কেনেকুৱা ক'ব, মিনি যোৰাবাট ক'লে ভুল নহ'ব, আপোনালোকে চাব টাৰ্ণিংটো। গাঁৱলীয়া এলেকা, মোৰ হৰেণটো বহুতেই ডাঙৰ শব্দ হয়, সেইকাৰণে মই বুজোৱা নাই। ডাঙৰ ডাঙৰ মানুহ আহিছিলে, তো চাওক কিবা হৈছিলে, তো আপুনি বেনাৰটো চাই পেলাই তো গম পালে আৰু। আৰু ইয়ালে কিয় ঘৰ বনাই, তো আপোনালোকে চাওক মানে নাৰিকল গছৰ পাত দি মানে ঘৰ বনোৱা আছে। আমাৰ ফালে হ'লে নাৰিকল গছৰ পাত দি পেলাই আমি মানে কি কয় বাথৰ বনোৱা হ'লে দেখাইছে। তো আমি এই প্ৰগ্ৰামটো পাৰ হ'লোৱে আৰু, এইটো লাষ্ট গেটটো আমি পাৰ হ'লোঁ। অঁ
একদম কঠে হয়ে আছে, এইটা চিনি না পাও টোটা, মানে কি কম লাউরা ড্রাইভ করে আমার কাকা লঙ্কা মারা গেল। হেলো পুলিশ আমাকে ভাল করবো।